Tension. Tension is a feeling of worry and anxiety which makes it difficult for you to relax. Tension এটা এনেকুৱা শব্দ যাক শুনিলে হয় টেনশ্যন। পৃথিৱীৰ আটাইতকৈ ডাঙৰ টেনশ্যন হৈছে টেনশ্যন লোৱা। আৰু এই টেনশ্যন ভৰা জীৱনত মই আৰু এটা টেনশ্যন লৈ আহিছোঁ, আৰু সেইটো হৈছে স্মাৰ্টফোন, মোবাইল। কাণ ফুচ ফুচ চ' মই এনেকুৱা এটা স্মাৰ্টফোন বিচাৰি আছিলোঁ যিটো হাতত আৰু পকেটত ল'বলৈ অতি সহজ, যাৰ পাৰফৰ্মেঞ্চ একদম ফ্লেক্সিব লেভেলৰ, ৰেম মেনেজমেণ্ট নাম্বাৰ 1 হ'ব লাগিব, কেমেৰা টপ ক্লাছ 4K 24, 30, 60 FPS উইথ OIS, শ্ল' মোশ্যন 240 FPS উইথ ডলবি ভিজন HDR ডিছপ্লে, লগতে 5G কানেক্টিভিটি, ৱায়াৰলেছ চাৰ্জিং, ৱাটাৰ ৰেজিষ্টেণ্ট, এভৰিথিং টুগেডাৰ। তাৰপিছত মই বিচৰা আৰম্ভ কৰিলোঁ অনলাইন, অফলাইন, হোৱাটছএপ গ্ৰুপ, পুৰণা ফ্ৰেণ্ড কেইটামানকো কল কৰিলোঁ। দেন ফাইনেলি কিন্তু সদায় মনত ৰাখিব, সকলো বস্তু কেতিয়াও পাৰফেক্ট নহয়। মোবাইল হাতত পোৱাৰ লগে লগে প্ৰথম চাবলৈ আৰম্ভ কৰিলোঁ ইয়াৰ ডিছপ্লে, 5.4 ইঞ্চ OLED পেনেল, য'ত ডলবি ভিজন HDR কণ্টেণ্ট চাবলৈ মজা। ইউটিউবত 2K পিক্সেললৈ কণ্টেণ্ট দেখুওৱাৰ ক্ষমতা ৰাখে। তাৰপিছত চাবলৈ আৰম্ভ কৰিলোঁ ইয়াৰ ডিজাইন, নাইচ, বেষ্ট কম্পেক্ট চাইজ, শ্লিম ডিজাইন, যেনেকুৱা মই বিচাৰিছিলোঁ, ওৱান হেণ্ড ইউজ কৰিবৰ কাৰণে পাৰফেক্ট। ইয়াৰ পাৰফৰ্মেঞ্চ চেক কৰিবলৈ বহু ধৰণৰ এপ ইউজ কৰিলোঁ, যেনে গেৰাজ বেণ্ড, ফটো এডিট কৰাৰ কাৰণে লাইটৰুম, ভিডিঅ'ৰ কাৰণে আইমুভিত এক্সপৰ্টিং টাইম বহুত ফাষ্ট হয়। বহু ধৰণৰ হেভি গেমছ খেলিলোঁ, একদম স্মুথ চলে উইদাউট লেগ এনি ইছ্যুজ, কাৰণ ইয়াত আছে এপল A14 বায়নিক চিপ উইথ নেক্সট জেনেৰেশ্যন নিউৰেল ইঞ্জিন। গাড়ীৰ ইঞ্জিন নহয়, মোবাইলৰ ইঞ্জিন। ৰেম মেনেজমেণ্ট একদম টপ ক্লাছ, মাল্টিটাস্কিং আৰামছে কৰিব পাৰি। লেটেষ্ট iOS-ৰ লগত বেষ্ট স্মুথ UI এক্সপিৰিয়েঞ্চ, এণ্ড iOS 17-ৰ লগত বহু ধৰণৰ কাষ্টমাইজেশ্যন। তাৰপিছত আহিল ইয়াৰ ইম্পৰ্টেণ্ট পাৰ্ট, কেমেৰা। চ' কেমেৰা টেষ্টিঙৰ কাৰণে ইনডোৰ আউটডোৰ সকলোতে শ্বুট ল'লোঁ, যিমান বেষ্ট ল'ব পাৰি। আউটডোৰত ডাইনামিক ৰেঞ্জ একদম বঢ়িয়া, কেৱল ফটোজে নহয় ভিডিঅ'টো ডাইনামিক ৰেঞ্জ একদম বঢ়িয়া। 4K 20, 30 আপ টু 60 FPS লৈকে ভিডিঅ' শ্বুট কৰিব পাৰে। শ্ল' মোশ্যন 120, 240 FPS লৈকে শ্বুট কৰিব পাৰে, আৰু আল্ট্ৰা ৱাইড লেন্সৰ লগত আপুনি ৱাইড ফটোজ এণ্ড ভিডিঅ'ছো কেপচাৰ কৰিব পাৰে, কাৰণ ইয়াত আছে 12 মেগাপিক্সেল 1.6 with 1.4 micron pixel, 26mm and 13mm wide angle lens, f1.6 aperture হোৱাৰ কাৰণে ইয়াৰ low light performance একদম top notch। বাকী অডিঅ' কোৱালিটিও বঢ়িয়া, উইথ ডুৱেল স্পীকাৰ, ডলবি এটমছ, ৰিয়েল এণ্ড ক্ৰিস্প অডিঅ' যেন ৰিয়েলিটিত সোমাই যাওঁ। বাকী বিচৰা মতে ৱায়াৰলেছ চাৰ্জিং, এপল মেগছেভ, অল এচেচৰিজ ছাপৰ্টেড এণ্ড ইটছ ৱাটাৰ ৰেজিষ্টেণ্ট। ইট হেজ ৰেটিং অফ IP68, which mean it fully protected from dust and can handle being underwater for up to 30 minutes at a deep of 6 meters। তাৰ মানে ফোনটো যদি গভীৰ পুল বা বৰষুণত তিতি যায় তেনেহ'লে অ'কে, ইটছ জাষ্ট ফাইন। কিন্তু এটা কথা মই মনত ৰাখিব দিছিলোঁ, সকলো বস্তু কেতিয়াও পাৰফেক্ট নহয়। এণ্ড দেন আই ৰিয়েলাইজ, বহুত দিন ইউজ কৰাৰ পিছত আই থিংক আই ৱাজ ফৰগেটিং ছামথিং, বাট হোৱাট মই বুজিব পৰা নাছিলোঁ। যদি নৰ্মেল ইউজ কৰোঁ দেন ফাইন, আৰামছে এদিন দি দিয়ে, কিন্তু
যদি হেভি এক্সট্ৰিমলি ইউজ কৰোঁ ন তেনেহ'লে মই বহুত বেছি এক্সাইটমেণ্টত পাহৰি গৈছিলোঁ। হেল্ল'। ৰাফটো 12 মিনিট পাইছিলোঁ, লাগিব নেকি?